নমস্কাৰ, মই শ্ৰী। এই মুহূৰ্তত লৈ আহিছোঁ আপোনালোকৰ বাবে এক গুৰুত্বপূৰ্ণ বাতৰি টাইম এইটত। ইণ্ডিয়ান প্ৰিমিয়াৰ লীগত এইবাৰ পুনৰবাৰ কোভিডৰ গ্ৰাস হৈছে আৰু সেইবাবে ইণ্ডিয়ান প্ৰিমিয়াৰ লীগ এটা স্থানৰ পৰাই অনুষ্ঠিত হোৱাৰ এক সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। জনাইছোঁ টাইম এইটৰ প্ৰত্যেকগৰাকী দৰ্শকক, কোভিডৰ গ্ৰাসত পৰিছে এতিয়া ইণ্ডিয়ান প্ৰিমিয়াৰ লীগ অৰ্থাৎ IPL। শীঘ্ৰে কেৱল এটা স্থানৰ পৰাই অনুষ্ঠিত হ'ব এই খেল। কেৱল মুম্বাইৰ পৰাই IPLৰ খেল অনুষ্ঠিত হোৱাৰ সম্ভাৱনা। মুম্বাইৰ পৰাই IPLৰ সকলো খেল অনুষ্ঠিত হোৱাৰ সম্ভাৱনা আছে বৰ্তমান সময়ত, কিয়নো BCCIয়ে ইয়াৰ বাবে আৰম্ভ কৰিছে যাৱতীয় প্ৰস্তুতি। বৰ্তমান কোভিডৰ সংক্ৰমণতো যি IPLৰ খেল অনুষ্ঠিত হৈ আছে তাৰ ফলতে এনেধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। এই সপ্তাহৰ শেষৰ ভাগলৈ মুম্বাইলৈ স্থানান্তৰ হোৱাৰ সম্ভাৱনা আছে। প্লে অফ আৰু ফাইনেল খেলা মুম্বাইতে হোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে। অৱশ্যে এই মুহূৰ্ততো এতিয়াও আনুষ্ঠানিক ঘোষণা কৰা নাই BCCIয়ে, কিন্তু ইয়াৰ সম্পূৰ্ণ সম্ভাৱনা আছে যিহেতুকে বৰ্তমান সময়ত কোভিডৰ গ্ৰাসত পৰিছে ইণ্ডিয়ান প্ৰিমিয়াৰ লীগ। কোভিড আক্ৰান্ত হৈছে ইজনৰ পিছত সিজনকৈ তাৰকা খেলুৱৈ আৰু তেনে পৰিস্থিতিৰ ওপৰত লক্ষ্য ৰাখিয়ে এনেধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। কোভিডৰ বাবে বাতিল কৰিবলগীয়া হৈছে গুৰুত্বপূৰ্ণ বহুতো মেচ। মুম্বাইত খেল হ'ল আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত নহ'ব কোনো খেল, কিন্তু লগতে খেলৰ সূচীও দীঘলীয়া হোৱাৰ সম্ভাৱনা আছে বৰ্তমান সময়ত। সফলভাৱে খেল সমাপ্ত কৰাৰ বাবে BCCIৰ এই পদক্ষেপ। বৰ্তমান সময়ত কোভিডৰ যি ভয়াৱহ ত্ৰাস, সেই ত্ৰাস সমগ্ৰ দেশতে চলি আছে আৰু তেনে পৰিস্থিতিত ইজনৰ পৰা সিজন ব্যক্তি কোভিডত আক্ৰান্ত হোৱা পৰিলক্ষিত হৈছে। যদিও সম্পূৰ্ণ প্ৰট'কল মানি পেলাই, সম্পূৰ্ণ ৰুলছ আৰু ৰেগুলেশ্যনছ মানি পেলাই ইণ্ডিয়ান প্ৰিমিয়াৰ লীগ অৰ্থাৎ IPL অনুষ্ঠিত কৰা হৈছিল, কিন্তু তেনে পৰিস্থিতিটো এতিয়া IPL অনুষ্ঠিত হৈ থকাৰ সময়ত ইজনৰ পিছত সিজনকৈ তাৰকা খেলুৱৈ কোভিডত আক্ৰান্ত হোৱা পৰিলক্ষিত হৈছে আৰু তেনে পৰিস্থিতিতে এতিয়া হয়তো কেৱল মুম্বাইৰ পৰাই IPLৰ খেলসমূহ অনুষ্ঠিত হোৱাৰ সম্ভাৱনা আছে। আৰু বৰ্তমান জনাইছোঁ টাইম এইটৰ প্ৰত্যেকগৰাকী দৰ্শকক যে এতিয়া ইণ্ডিয়ান প্ৰিমিয়াৰ লীগৰ সকলো খেলেই এটা ঠাইৰ পৰা অনুষ্ঠিত হোৱাৰ সম্ভাৱনা আছে। বৰ্তমান সময়ত জনাইছোঁ টাইম এইটৰ প্ৰত্যেকগৰাকী দৰ্শকক, কোভিডত আক্ৰান্ত হৈছে ইজনৰ পিছত সিজনকৈ তাৰকা খেলুৱৈ আৰু তাৰ ওপৰত লক্ষ্য ৰাখি কোভিডৰ বাবে বাতিল কৰিবলগীয়া হৈছে গুৰুত্বপূৰ্ণ বহুতো খেল আৰু সেইবাবে মুম্বাই খেল হ'লে আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত নহ'ব কিন্তু কোনোৱে খেল। লগতে খেলৰ সূচীও দীঘলীয়া হোৱাৰ এক সম্ভাৱনা আছে যদিও সফলভাৱে খেল সমাপ্ত কৰাৰ বাবে BCCIয়ে এই মুহূৰ্তত পদক্ষেপ গ্ৰহণ কৰিছে। সকলো খেলুৱৈয়ে, সকলো BCCIয়ে, সকলো মেচেই কোভিডৰ সম্পূৰ্ণ প্ৰট'কল মানি পেলাই যদিও চলা গৈছিলে, তাৰ পিছতো কিন্তু ইজনৰ পিছত সিজন খেলুৱৈৰ দেহত ধৰা পৰিলে কোভিড আৰু তাৰ পিছতে এনেধৰণৰ কিছু সিদ্ধান্ত গ্ৰহণ কৰাৰ সম্ভাৱনা আছে BCCIয়ে। কিন্তু বৰ্তমান সময়লৈকে কোনো ধৰণে আনুষ্ঠানিকভাৱে এই ঘোষণা কৰা নাই যদিও মুম্বাইত সকলো খেল অনুষ্ঠিত কৰাৰ এক বৰ্তমান সময়ত এক কাৰ্যসূচী ভিতৰি চলি আছে বুলি জানিব পৰা গৈছে। জনাইছোঁ টাইম এইটৰ প্ৰত্যেকগৰাকী দৰ্শকক এই গুৰুত্বপূৰ্ণ খবৰটি।